प्राप्तिर आसल धरी অলি বৰুৱাৰ সুন্দৰ অনুভৱৰ এটি কবিতা আবৃত্তি কৰিছো হেমন্ত ওজাই। তুমি এৰি থৈ যোৱা শব্দৰ শৰীৰ বাৰে বাৰে চুই চাওঁ স্পৰ্শত অনাবিল আনন্দ। গধূলি হলেই আহত হওঁ তোমাৰ প্ৰেৰণাত গজি উঠা মোৰ সেউজ পৃথিৱী এতিয়া যে বহু দূৰত। আকাশ জুৰি প্ৰতিধ্বনি হৈ থাকে তুমি নামৰ তেজদীপ্ত এটা তেজাল পোৱা ধূসৰ হৈ পৰিল জিয়া চিত্ৰকল্প। মোৰ থৈ টোপনি গৈছিলো এদিন তোমাৰ হিয়াৰ সেউজ উপত্যকাত। পাহৰিব খুজিছো মই আকলোৱা মৰমবোৰ ভোকাটোৰ মগনিয়াৰ দৰে খোৱা কামোৰা কৰা তোমাৰ বুকুৰ মৰমবোৰ এতিয়া সলিল সমাধিত ব্যক্তি। অস্বাভাৱিকভাৱেই মোৰ উশাহ নিশাহত আবদ্ধ হৈ পৰে তোমাৰ এই ছবিখন। গৰজি উঠা আকাশৰ বিশালতা তুমি স্পৰ্শ কৰিছিলা জানো? হয়তো নাই কৰা। প্ৰয়োজনত ব্যৱহাৰ কৰা মোৰ প্ৰত্যাশাবোৰ বখলিয়াই বখলিয়াই ঘাঁ কৰি পেলালা। এতিয়া গোটেই সৰ্বশৰীৰ ৰোগত ভাৰাক্ৰান্ত। বিশ্বাসবোৰ হেৰাই থকাৰ পৰত মোৰহে কষ্ট হৈছিল। তুমিতো ৰঙীন পৃথিৱীৰ বাসিন্দা। আন্ধাৰবোৰক ভয় কৰোঁ মই কাৰণ বহু কষ্টেৰে পোহৰৰ মুখ দেখিছিলো। এতিয়া পোহৰবোৰ লগৰী সেয়ে সকলোবোৰক শিল হ'বলৈ শিকালো। তুমি প্ৰশ্ন কৰিব পাৰা সপোনবোৰ কিয় আপোন নহ'ল? উত্তৰ মোৰ একেটাই সজাই পৰাই লোৱা মোৰ পৃথিৱীত ডাৱৰৰ অগাধেৱা। সেয়ে মই আত্মগোপন কৰিলো উৎপীড়নৰ ভয়ত ভিৰৰ পৰা বহু নিলগত।